নমস্কাৰ ভূপালীজ কিচেনলৈ আপোনালোকক মই স্বাগতম জনাইছো। আজি মই বনাব লৈছো সমোসা আৰু যদি আপোনালোকে মোৰ ভিডিওটো চাই ভাল পায় তেনেহলে মোৰ ভিডিওটো লাইক কৰিব, শেয়াৰ কৰিব, মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো ক্লিক কৰিব। বলকচোন আমি চাই লওঁ কি কি দৰকাৰ হয় আৰু কেনেকৈ বনোৱা হয় সমোসা। মই যেহেতু প্ৰথমতে ষ্টাফিংখিনি বনাম তাৰ কাৰণে মই আদা পিচি লৈছো পিহনাত আৰু মই জলকীয়া লৈছো 3-4টা মান সৰু সৰু কাটি লৈছো আৰু মটৰখিনি মই 4 ঘণ্টা তিয়াই মই বইল কৰি ললো। আলু লৈছো ইয়াত মই 3টা, আলুখিনি মই বইল কৰিলো আৰু আলুখিনি মই এইটো সাইজত ৰাখিছো, একেবাৰে মই গুৰি কৰি দিয়া নাই। আৰু পিয়াজ লৈছো মই 2টা আৰু মই সৰু সৰুকৈ কাটি লৈছো পিয়াজখিনি। মই বাদাম লৈছো ইয়াত কেইটামান আৰু মছলা আমাক ইয়াত লাগিব হালধি পাউডাৰ, ধনিয়া পাউডাৰ, গোটা জিৰা আৰু চাট মছলা আৰু নিমখ সোৱাদ অনুযায়ী। ইয়াত মই অকমান তেল দি মই তেলখিনি গৰম হ'ব দিলো আৰু ইয়াত মই জিৰাখিনি দি দিম এতিয়া আৰু গোটা জিৰাখিনি মই ভালকৈ লৰাই দিম আৰু কেই সেকেন্ড মান মই ভাজি লম। জিৰাখিনি ভজা হ'লৈ ইয়াত মই আদা আৰু জলকীয়াখিনি দি দিম আৰু এইখিনি মই ভালকৈ এনেকৈ লৰাই লম আৰু এইখিনি মই কেই সেকেন্ড মান ভাজি লম। এতিয়া মই ইয়াত পিয়াজখিনি দি দিছো আৰু পিয়াজখিনি মই ভালকৈ লৰাই দিছো আৰু এইখিনি মই 2 মিনিট সময় ভাজি লম ভালকৈ। এয়া 2 মিনিট হৈ গ'ল, একেবাৰে মই ৰঙচুৱা কৰি পেলা নাই পিয়াজখিনি। এতিয়া ইয়াত মই বইল মটৰখিনি দি দিছো আলুখিনি দি দিছো ইয়াত মই এতিয়া লগতে আৰু এইখিনি মই গোটেইখিনি লৰাই দিম আৰু গোটেইখিনি ভালকৈ মিক্স কৰি লম। আৰু এতিয়া ইয়াত মই গোটেইখিনি মছলা দি দিম আৰু মছলাখিনি দিয়াৰ পাছতো গোটেইখিনি ভালকৈ লৰাই দিম আৰু গোটেই মছলাখিনি যাতে আলু মটৰ লাগি যায় তেনেকৈ মই মিক্স কৰি ল'ম আৰু এইখিনি মই 10 পৰা 15 মিনিট সময় লো মিডিয়াম ফ্লেমত মই সিজিবলৈ দিম। একেবাৰে হাই কৰি নেপেলাও জুই ফ্লেমটো। এয়া সব 10-15 মিনিট সময় হৈ গ'ল আৰু মোৰ ষ্টাফিংখিনি বনাই হৈ গ'ল আৰু মই এইখিনি বাদামখিনি মই ভালকৈ ভাজি ললো আৰু বাকলিখিনি গুচাই দিলো আৰু ষ্টাফিংখিনিত এইখিনি মই এতিয়া মিলাই দিম আৰু গোটেই বাদামখিনি মই গোটেই ষ্টাফিংখিনিত ভালকৈ মিলাই দিম আৰু এইখিনি মই ঠাণ্ডা হ'বলৈ দিম। আৰু আটা সানিবলৈ ইয়াত মই লৈছো নিমখ আৰু ইয়াত মই ঘি লৈছো আৰু অকমান সোডা লৈছো আৰু পানী লৈছো 1 গিলাচ আৰু ইয়াত মই 2 কাপ আটা লৈছো। আটাখিনি সানিবলৈ এটা মই ষ্টিলৰ ডাঙৰ এটা গামলা লৈছো আৰু ইয়াত মই ঘিখিনি দি দিছো এতিয়া আৰু নিমখখিনি দি দিছো লগতে আৰু লগতে ইয়াত মই সোডাখিনিও দি দিম আৰু এইখিনি মই শুকানে অকমান দেৰি সানি লম। এনেকৈ শুকানে যিমানে ভালকৈ সনা যায় সিমানে এইখিনি ক্ৰিস্পি হৈ খাবলৈ সমোসাখিনি আৰু এইখিনি মই সানি ললো আৰু এনেকৈ মুঠি মাৰিলে যাতে এইখিনি বন্ধ হৈ যায়, এটা গোল লাডু হয় তেনেকৈ সানি ল'ব লাগিব আৰু এনেকৈ সনাৰ পিছত মই অলপ মই পানী দি এইখিনি এটা মই ডো বনাই ল'ম। পানী ইয়াত মই একেবাৰে দি নিদো, অলপকৈ দি সানিম। এয়া চক হৈ গ'ল মোৰ সানা গোটেইখিনি আৰু এইটো মই খুব অকমান
একেবাৰে মই টান কৰা নাই, অলপ কোমলে ৰাখিছোঁ, একেবাৰে কোমলো নকৰিব। আৰু এইখিনি মই 10 পৰা 15 মিনিট সময় ৰেষ্ট কৰিব দিম। 10-15 মিনিট সময় হৈ গ'ল, এইখিনি মই আকৌ এবাৰ ভালকৈ সানি ল'ম। আৰু এতিয়া মই সৰু সৰু মই লাডু বনাই ল'ম। এইখিনি এনেকৈ এইখিনি মই এনেকৈ বনাই ল'লোঁ। আৰু মই হাতৰ সহায় লৈ এনেকৈ মই গোল গোল কৰি ল'ম। আমি যেনেকৈ ৰুটি বনাওঁ ঠিক তেনেদৰে কৰি ল'ব এইখিনি। আৰু মই এটা লাডু লৈছোঁ আৰু এইখিনি মই এনেকৈ বেলি ল'ম। একেবাৰে মই এইখিনি পাতলাকৈ বেলি ল'ম। চাওক এনেকৈ বেলি ল'লোঁ মই। আৰু এতিয়া মই দুভাগ কৰি কিনে এনেকৈ মই কাটি দিম। আৰু এটা ভাগ মই ছাইডত ৰাখিম। আৰু ইটো ভাগ লৈছোঁ এতিয়া। আৰু ইটো ভাগত মই চাৰি কিনাৰে অলপ অলপকৈ মই এনেকৈ পানী লগাই লৈছোঁ এনেকৈ মই ইয়াত। আৰু যোনটো ছাইডেদি মই কাটিছিলোঁ সেই দুটা ছাইড এনেকৈ মই লগাই দিম আৰু মই হেঁচি দিম। এইখিনি আমি এনেকৈ ভালকৈ হেঁচিব লাগিব, নহ'লে আমি তেলত দিলে মানে এইখিনি খুলি যোৱা ভয় থাকে। এনেকৈ মই হেঁচি ল'লোঁ গোটেইখিনি। আৰু ইয়াৰ মাজত যেতিয়া মই ষ্টাফিং 2 চামুচ ভৰাই দিম। আৰু যোনফালে আমি জইন দিয়া নাছিলোঁ তাৰ ইটো চাইডে আমি অকণমান এনেকৈ মই অলপ দুই চাইডৰ পৰা লৈ এনেকৈ মই পকাই দিছোঁ। আৰু দুটা মূৰ মই ভালকৈ হেঁচি দিম। চাওক এটা চিঙৰা বনাই হৈ গ'ল আমাৰ। গোটেইখিনি হৈ গ'ল বনাই মোৰ। আৰু এইখিনি মই ফ্ৰাই কৰিবলৈ ৰিফাইন তেল লৈছোঁ। আৰু তেলখিনি মই ল' মিডিয়ামত মই গৰম কৰিলোঁ, একেবাৰে হাই ফ্লেমত মই গৰম নাই কৰা। আৰু এইখিনি মই ল' মিডিয়ামতে ভাজিম। মই ৰঙচুৱাকৈ এইখিনি মই এনেকৈ উলিয়াই লৈছোঁ আৰু ভাজি ল'লোঁ। এইখিনি মই ৰঙচুৱাকৈ এতিয়া উলিয়াই দিছোঁ। চাওক আপোনালোকক মই এইটো দেখুৱাইছোঁ, খুব ধুনীয়া হৈছে আৰু ইমান ক্ৰিস্পি হৈছে। মই কাটি দেখুৱাম এটা আপোনালোকক। খুব ক্ৰিস্পি হৈছে আৰু ভাল হৈছে, ধুনীয়া হৈছে। আপোনালোকে এইটো নিশ্চয় ট্ৰাই কৰি চাব ঘৰত। আৰু ইমান দেৰি মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ।